हेलो एवरीवान, आपन लोग सकुके लार्ण एंड क्राफ्ट विथ मी चेनेल तो स्वागत जानसो। आज आलोचना करूँ क्लास नाइन मेथ्सर अनुशीलनी 1.3 क्वेश्चन नम्बर 1 और 2। यार आगर भिडियोत आम एक्सरसाइज 1.1 और 1.2 तो आलोचना करूँ, तो आज आलोचना करम 1.3। गति के बोलक पलम नक भिडिओ इते आम क्वेश्चन नम्बर 1 दी तलत दिया संख्याक दशमिक विस्तृति प्रकाश कर আৰু প্ৰতিটোৰে দশমিক বিস্তৃতি কি ধৰণৰ উল্লেখ কৰা। ঠিক আছে, ইয়াতে আমাৰ কেইটামান ভগ্নাংশ দিয়া হৈ আছে আৰু সেই ভগ্নাংশকেইটা আমাক কি কৈছে, দশমিক বিস্তৃতিত প্ৰকাশ কৰিব দিছে। হ'ল, আৰু প্ৰকাশ কৰাৰ পাছত দশমিক বিস্তৃতিটো কি ধৰণত আছে সেইটো উল্লেখ কৰিব দিছে। এতিয়া কোৱেশ্চনকেইটা কৰাৰ আগতে আমি জানিব লাগিব যে দশমিক বিস্তৃতিনো কি, মানে তাৰ ভাগ কেইটা। इतना चुना दशमिक विस्तृति आम दो भाग भाग पार्टी एटा परिसमाप्त आन तो कि अपरिसमाप्त। परिसमाप्त कि है जीबूरक आम हरण कर भागशेष तो जिरो ऊल्ला आम कौन परिसमाप्त दशमिक विस्तृति कौ है और जोबाक भागशेष तुम जिरो नोलाय तेनेबाक आम अपरिसमाप्त कौ। ठीक है, इतना धरा आम वानक थ्री हरण कर लगे। ठीक है, चुना इते आम दशमिक दिल दशमिक दूते इतना बहिले कि थ्री जिरो है दहक ने कई बार जा तुम चुना तीन तीन गुण न हल इते आम भागशेष किमान पाल दहर पर नगल थकिल एक देखिसे इतना भागशेष आम जिरो पासी ना पा गति के हम कि आम अपरिसमाप्त बुझी पासे यू मान भग्नांशक कब पारिम अपरिसमाप्त बुझी पासे और जीवन तुम जिरो ऊल् जाबूर हम कि परिसमाप्त। हल, इतना आम क्वेश्चनकटा करमार वन दी 36 डिवाइडेड बै 100 अर्थात आम लगे 36 हरण कर कि 100। हल, यू तुम लोग जाना 36 तो सौ और 100 तो डांगर गति के लगे दशमिक एट दु लगे दशमिक दियारे इतना कि जिरो आई जा হনে 360 হল 360 ক 100 এ কেবা যাব 3 বার যাব 100 3 গুণ 300 হল 60 নামি আহিলে আগত যেটো আমি দশমিক দি থৈছো গতিকে ইয়াত কি হবো 0 এটা বহি যাব 100 হল 100 এ তোমা ইয়াক কেবা যাব 6 বার যাব বুঝি পালে ইয়াত আমি কিমান পালো ভাগশেষটো 0 পালো। হল, গতিকে আমি কি লিখিব পাৰো 36 ডিভাইডেড বাই 100 ইজ ইকুৱেল টু আমি কি বুলি লিখিব পাৰো দশমিকৰ আগত আমি কি কৰিব পাৰো জিৰো এটা দিব পাৰো হেনে 0.36। হল, আৰু ইয়াতে তোমাৰ কি আমি পালো বিস্তৃতিটো কি পালো দশমিক বিস্তৃতিটো আমি কি পালো লিখা দশমিক বিস্তৃতি কি পালো বাৰু চোৱা যেতিয়া জিৰো পাইছো ন জিৰো পালে আমাৰ তাক আমি কি বুলি কম পৰিসমাপ্ত বুজি পালা যদি ইয়াতে জিরো নাপালো হয় তেতিয়া তাক কি বুলি লিখিলো হয় অপরিসমাপ্ত। ঠিক আছে, নেক্সট টু চাইলো নেক্সট দুই নম্বৰত দিছে 1/100। হল, এটা 1ক আমি হরণ কৰিব লাগে কিমানৰে 100 11ৰে। হল, ইয়াতে চোৱা 1ক যেতিয়া নাযায় ইয়াত দশমিক দিলো 10 হল 10কো নাযায় গতিকে ইয়াত এটা জিরো দি দিও তেতিয়া ইয়াত আৰু এটা জিরো বহি যাব। হল, তে 11 100 কেবা যাব 9 বার যাব হেনে 11 9 গুণ 99। হল, 100ৰ পৰা 99 বিয়োগ কৰিলে কিমান পাম 1 পাম। হল, আগত যেটো দশমিক দিয়া আছে ইয়াত কি হ'ব 0 বহিব কিমান পালো 10 পালো 10ক 11ৰে নাযায় গতিকে ইয়াত আমি আৰু এটা 0 দিব লাগিব 0 দিলে ইয়াত কিমান হ'ব 100 হ'ব। হল, তে আকৌ আমি 100 পালো 100ক কিমানে যাব চোৱা 11ৰে 9 বার যাব হেনে মানে ইয়াত চোৱা আমি একে পাই পাই গৈ থাকিম বুজি পাইছে মানে ৰিপিট হ'ব ইয়াত 1 আহিছে ইয়াত 1 আহিছে হয়নে গতিকে ইয়াক আমি কি লিখিব লাগিব চোৱা 1/100 0.09 09 ডট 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 মানে এনেকৈ আমি পাই পাই গৈ থাকিম ৰিপিট হৈ থাকিব হয়নে যেতিয়া আমি এনেকৈ ৰিপিট হৈ থাকিব যিকেইটা সংখ্যা আমাৰ ৰিপিট হ'ব চোৱা ইয়াতে 0909 ৰিপিট হৈ আছে হয়নে গতিকে 09ৰ ওপৰত আমি এনেকৈ মাত্রা দি দিব লাগিব মানে এই চিনটোক বাৰ বুলি কয় বুজি পাইছানে এই যি দুটা সংখ্যাৰ ওপৰত এই চিনটো থাকিব আমি গম পাই যাম যে সেই দুটা সংখ্যা আমাৰ কি হৈ থাকিব ৰিপিট হৈ থাকিব বুজি পাইছা আৰু ইয়াতে এটো বিস্তৃতিটো কি হ'ব অপৰিসমাপ্ত হ'ব
তোমালোকে লিখি দিবা যে এইটো কি হৈ গ'ল, দশমিক বিস্তৃতিটো কি, অপৰিসমাপ্ত। বুজি পাইছানে? এইটো খালি মন কৰিবা, যিকেইটা সংখ্যা বাৰে বাৰে আহি থাকিব সেইকেইটা সংখ্যাক আমি বাৰে বাৰে লিখি নাথাকোঁ, এবাৰ লিখি পেলাই ওপৰত এনেকৈ আছেটা দি দিম। হ'ল, নেক্সট 3 নম্বৰটো চাই লোৱা, তেতিয়া ভালদৰে বুজি পাবা। ইয়াতে আমাৰ দিছে 4 সমষ্টি 1/8। হ'ল, ইয়াত আমি প্ৰথমতে কি কৰোঁ, সমষ্টিটো ভাগি লওঁ। তলত 8 আছে, গতিকে 8 লিখোঁ। 8 × 4 = 32, মানে 8ৰে হৰণ কৰিব লাগে কিমানক, 33। হ'ল, এতিয়া চোৱা, 8ৰে 33 কেইবাৰ যাব, 4 বাৰ যাব, মানে 8 × 4 = 32। 1 নামি আহিলে, ইয়াতে দশমিক দিলোঁ, 10 হ'ল, 8ৰে 10 কেইবাৰ যাব, 2 বাৰ যাব, হয়নে? 8 × 2 = 10, 10ৰ আঙুল থাকিল 2, আগত দশমিক আছে, গতিকে ইয়াত কিমান বহিব, 0 বহিব। এতিয়া 20ক 8ৰে কেইবাৰ যাব, 2 বাৰ যাব, হয়নে? 8 × 2 = 16, এইটো 1 হ'ব দেই, আমি এবাৰ দিছোঁ ন, 8 × 1 = 8, ইয়াতে 1 বহিব, 8 × 2 = 16। হ'ল, ইয়াতে চোৱা, 20ৰ পৰা 16 গ'লে কিমান থাকিব, 4, হয়নে? এতিয়া আগত যিহেতু আমি দশমিক দি থৈছোঁ, গতিকে ইয়াত কিমান বহিব, 0 বহিব। হ'ল, 8ৰে 40ক কেইবাৰ যাব, 8 × 5 = 40। বুজি পাইছানে? গতিকে ইয়াত চোৱা, ভগ্নাংশ কি কয়, ভাগশেষটো আমি কিমান পাই গ'লোঁ, 0 পাই গ'লোঁ, হয়নে? গতিকে এইটো আমাৰ কি হৈ যাব, পৰিসমাপ্ত। হ'ল, ইয়াত লিখি দিবা, এতেকে 4 সমষ্টি 1/8 = আমি কিমান পালোঁ, 4.125। বুজি পাইছা? ইয়াত আমাৰ যিহেতু ৰিপিট হোৱা নাই, গতিকে আমি ওপৰত বাৰ দিব নালাগে। ইয়াতে আমি লিখিব লাগিব কি, পৰিসমাপ্ত। বুজি পাইছা? যিহেতু আমাক দশমিক বিস্তৃতি লিখিব দিছে ন, গতিকে দশমিক বিস্তৃতি আমি লিখি দিছোঁ কি, পৰিসমাপ্ত। হ'ল, এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ। নেক্সট 4ত দিছে 3/13। হ'ল, এতিয়া আমি 13ৰে হৰণ কৰিব লাগিব কাক, 3ক। হ'ল, এতিয়া যিহেতু হৰণ নাযায়, গতিকে আমি কি কৰিম চোৱা, দশমিক দি দিম, হয়নে? দশমিক দিয়াৰ লগতে কিমান হৈ গ'ল, 30 হৈ গ'ল। 13ৰে 30ক কেইবাৰ যাব, 2 বাৰ যাব, হয়নে? 13 × 2 = 26, 13 × 26 গ'ল, থাকিল কিমান, 4, হয়নে? আগত যিহেতু দশমিক দিয়া হৈ আছে, ইয়াত বহিব কিমান, 0। হ'ল, এতিয়া চোৱা, 40ক 13ৰে কেইবাৰ যাব, 3 বাৰ যাব, হয়নে? 13 × 3 = কিমান হ'ব, 39, বাকী ৰ'ল কিমান, 1। আগত যিহেতু দশমিক আছে, ইয়াত বহিব কিমান, 0। এতিয়া 0টোকটো 13ৰে নাযায়, হয় নাই, সৰু হৈ গ'ল, গতিকে আমি কি কৰিব লাগিব, ওপৰত এটা 0 দিব লাগিব। ইয়াত 0 দিয়াৰ লগতে ইয়াতো আমাৰ কি বহি যাব, 0 বহি যাব। হ'ল, 100 হ'ল, 13ৰে 100ক কেইবাৰ যাব, 7 বাৰ যাব। হ'ল, 13 × 7 = 91। হ'ল, ইয়াৰ পৰা মাইনাছ কৰা, মাইনাছ কৰিলে কিমান পাবা, 9। হ'ল, আগত যিহেতু দশমিক দিয়া আছে, গতিকে ইয়াত বহিব কিমান, 0। 90 হ'ল, এতিয়া 13ৰে 90 কেইবাৰ যাব, 6 বাৰ যাব। হ'ল, তোমালোকে হৰণ কৰিব জানা নিশ্চয়, ইয়াতে কিমান পালোঁ চোৱা, 12, হয়নে? 90ৰ পৰা 78 গ'ল, 12, আগত দশমিক আছে, গতিকে ইয়াত 0 বহি গ'ল। হ'ল, এতিয়া চোৱা, নেক্সট এতিয়া 13 ইয়াক কেইবাৰ যাব চোৱা, 13 × 9 = কিমান পালোঁ আমি, 117, আমাৰ নিমিলিলে, হয় নাই? বাকী ৰ'ল কিমান, 3। এতিয়া চোৱা, আমাৰ ভাগশেষটো 0 ওলোৱা নাই, হয়নে? গতিকে আমাৰ কি হ'ব, এইটো ইয়াক আমি কি বুলি লিখিব লাগিব চোৱা, ইয়াত 3 ওলাই গ'ল, আৰু আমাৰ আছিল কিমান, 3 আছিলে, হয়নে? মানে এইটোকে আকৌ ৰিপিট হ'ব, এইখিনিকে আকৌ ওলাব। এতিয়া চোৱা, আমি এই যিকেইটা সংখ্যা পালোঁ, সেইকেইটা সংখ্যা ইয়াত যিহেতু 3 পালোঁ ন, ইয়াত দশমিক থাকিলে 0 হ'ব, মানে 30 হ'ব, হয়নে? আকৌ তুমি 2 বাৰ দিবা, 26, এনেকৈ এনেকৈ ওলাই গৈ থাকিব, গতিকে আমি ইমান কৰি নাথাকোঁ। ইয়াত লিখিম চোৱা, 1/13 = এই গোটেই সংখ্যাটো পাতিম, কি বুলি পাতিব লাগিব চোৱা, আগত 0 দি ল'বা, 0.23076 9, ইয়াত আমি কি কৰিব লাগিব, এনেকৈ এটচেট্ৰা, মানে ডট ডট চিনটো দিব লাগিব, যিহেতু এইকেইটাকে আকৌ ওলাব ন, গতিকে ওপৰত কি কৰিব লাগিব, বাৰ দিব লাগিব, মানে চোৱা, 0.23076 9, ওপৰত এনেকৈ বাৰ এটা দি দিবা, ওপৰত আঁচটো দিব লাগিব, অৰ্থাৎ তেতিয়া আঁচটো দিলে আমি কি গম পাম, যে এই যিকেইটা সংখ্যাৰ ওপৰত আমি আঁচ দিছোঁ, সেই সংখ্যাকেইটাকে ওপৰত আকৌ ওলাব।
হল আর এটা আমি কি পালো দশমিক বিস্তৃতিটো কি পালা বাৰু অপৰিসমাপ্ত হেনে অপৰিসমাপ্ত লিখি দিবা এটো লিখিব নেপাহৰিবা দে বলে পুৰা হৰণটো ধুনিয়াকে কৰিলা কৰি পলে পাতি দিলা ওপৰত বাৰ দিছা গোটেইখিনি শুদ্ধ হৈছে কিন্তু তলত তুমি দশমিক বিস্তৃতি নিলিখিলা তেতিয়া কি হ'ব বাৰু আধা এটা কাটা যাব বুজি পাইছা নে গতিকে বি কেয়াৰফুল এতিয়া আহোঁ নেক্সট কুৱেশ্যনটোলৈ নেক্সটটো চাই লোৱা টু ডিভাইডেড বাই ইলেভেন অৰ্থাৎ ইলেভেনেৰে আমি হৰণ কৰিব লাগিব কাক দুই হ'ল দুইক যিহেতু নাযায় দশমিক দিয়া দশমিক দিলে কিমান পাবা বিছ হ'লনে এতিয়া ইলেভেনেৰে বিছক কিবা যাব এবাৰ যাব হ'ল বিছৰ এঘাৰ গ'ল থাকিল কিমান ন আগত যিহেতু দশমিক আছে ইয়াত বহিব কিমান জিৰ' হ'ল নব্বৈ পালে এঘাৰ নব্বৈক কিবা যাব আঠবাৰ যাব এঘাৰ আঠ গুণ কিমান অষ্টাশী হ'ল ইয়াৰ পৰা বাকী ৰ'ল কিমান দুই ইয়াত চোৱা দুই পাই গ'লো ইয়াতো আমাৰ কিমান আছিলে দুই আছিলে গতিকে আমি গম পাই গ'লো ইয়াত কি হ'ব এই ওৱান এইট ওৱান এইটকৈ এনেকৈ ওলাই গৈ থাকিব কৈ চাব পাৰা যিহেতু দশমিক আছে ইয়াত বহিব জিৰ' কেইবা যাব বিছক আঠে দহেৰে চোৱা বিছক ইলেভেনেৰে কেইবা যাব এবাৰ যাব হ'ল বাকী ৰ'ল আঠ আগত দশমিক থকাৰ কাৰণে ইয়াত বহিলে জিৰ' গতিকে আকৌ কেইবা যাব আঠবাৰ যাব ন হ'ব দেই আঠবাৰ মানে একেটা ওলাই ওলাই গৈ থাকিব বুজি পাইছানে ইমান কৈ থাকিব নালাগে যেতিয়া তোমালোকে গম পাই যাবা এই সংখ্যাটো আকৌ ইয়াত আকৌ ওলাই যাব তেতিয়াহ'লে গম পাবা যে এই গোটেই সংখ্যাকেইটা আকৌ ৰিপিট হ'ব হয়নে গতিকে কি বুলি লিখিব লাগিব টু বাই ইলেভেন ইজ ইকুৱেল টু জিৰ' পইণ্ট ওৱান এইট ডট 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 হ'ল এইটো আমি কেনেকৈ লিখিব লাগিব চোৱা জিৰ' পইণ্ট ওৱান এইট ওপৰত বাৰ বুজি পালা এইটোৱে কি বুজাব এই ওৱান এইটটো মানে আকৌ আমাৰ ৰিপিট হৈ থাকিব হ'ল এইখিনিলে বুজি পাইছা এতিয়া ইয়াত আমি লিখিব লাগিব কি এতেকে দশমিক বিস্তৃতিৰ ইয়াতে জিৰ' ওলাইছে জানো নাই ওলোৱা হয় নাই গতিকে আমি কি বুলি লিখিব লাগিব অপৰিসমাপ্ত জিৰ' ওলালে হ'ব পৰিসমাপ্ত আৰু যদি জিৰ' নোলায় তেনেহ'লে হ'ব কি অপৰিসমাপ্ত ঠিক আছে এতিয়া আহোঁ আমি লাষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ ছিক্সত দিছে থ্ৰী টু নাইন ডিভাইডেড বাই ফ'ৰ হাণ্ড্ৰেড হ'ল এইটো মন দিবা এতিয়া আমি কি কৰিব লাগিব চাৰিশয় কৰিব লাগিব কাক এইটো থ্ৰী টু নাইন হ'ল ইয়াত এতিয়া চোৱা প্ৰথমতে আমি ইয়াত দশমিক দি দিওঁ দশমিক দিয়াৰ লগতে ইয়াত জিৰ' বহি যাব ইয়াত তোমাৰ কিমান ওলালে চোৱা থ্ৰী টু নাইন জিৰ' এইকেইটা কিমানে যাব চোৱা আনচাৰি গুণ বত্ৰিছ হয়নে গতিকে আনবাৰ দি দিয়া আনচাৰি গুণ বত্ৰিছ গতিকে কিমান হ'ব থাৰ্টি টু জিৰ' জিৰ' হ'ব হয়নে দশমিক জিৰ' দুটা আহি গ'ল আৰু আনচাৰি গুণ বত্ৰিছ হ'ল মাইনাছ কৰা কিমান পালা নব্বৈ পালা হয়নে আগত দশমিক থাকিলে ইয়াত কিমান হ'ব জিৰ' বহি যাব হ'ল এতিয়া চোৱা চাৰিশ নব্বৈ চাৰিশ ইয়াক কৰিব লাগিব হয়নে নশ গতিকে কেইবাৰ যাব বাৰু দুবাৰ যাব হয় নহয় চাৰিশ দুগুণ কিমান হ'ব আঠশ হ'ব হ'ল বাকী ৰ'ল কিমান এশ হ'ল আগত দশমিক আছে গতিকে ইয়াত বহি যাব কিমান জিৰ' হ'ল ইয়াক কেইবাৰ যাব চোৱা চাৰিশয়ে এহেজাৰক কেইবাৰ যাব দুবাৰে যাব হয়নে চাৰিশ তিনিবাৰ দি দিলে এশ কিমান হ'ব গ'ল এহাজাৰ দুশ হৈ যাব হয়নে বাঢ়ি যাব গতিকে আমি কেইবাৰ দিওঁ দুবাৰে দিওঁ চাৰিশ দুগুণ আঠশ কিমান হ'ল বাকী ৰ'ল কিমান দুশ আগত যিহেতু দশমিক আছে গতিকে ইয়াত জিৰ' বহি যাব দুহাজাৰ হ'ল বিছেৰে ইয়াক গুচি যাব চৰি চাৰিশ ইয়াক গুচি যাব হয়নে চাৰি পাঁচ গুণ বিছ গতিকে চাৰিশ পাঁচ গুণ কি হ'ব আমাৰ দুহাজাৰ হ'ল আমাৰ ওলাই গ'ল কিমান ওলালে চোৱা দশমিক জিৰ' ওলাই গ'ল ন গতিকে এইটো আমাৰ দশমিক বিস্তৃতিটো কি হ'ব পৰিসমাপ্ত হ'ল গতিকে আমি কেনেকৈ লিখিব লাগিব চোৱা এতেকে জিৰ' পইণ্ট এইট টু টু ফাইভ হ'ল আৰু লিখিব লাগিব কি এতেকে পৰিসমাপ্ত বুলি লিখিব লাগিব দশমিক ভগ্নাংশ কি দশমিক বিস্তৃতি কি পৰিসমাপ্ত বুজি পাইছা এইটো হৈ গ'ল আমাৰ আনচাৰ এতিয়া আহোঁ নেক্সট কুৱেশ্যন নম্বৰ টুলৈ ইয়াতে দুই নম্বৰত দিছে তোমালোকে জানা যে ওৱান বাই ছেভেন ইজ ইকুৱেল টু জিৰ' পইণ্ট ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন মানে ওপৰত বাৰ দিছে ন গতিকে এইটো কি হ'ব ৰিপিট হৈ থাকিব দীঘলীয়া হৰণ নকৰাকৈ ওৱান বাই ছেভেন থ্ৰী বাই ছেভেন ফ'ৰ বাই ছেভেন ফাইভ বাই ছেভেন আৰু ছিক্স বাই ছেভেনৰ দশমিক বিস্তৃতি কি হ'ব ধাৰণা কৰিব পাৰিবানে যদি পাৰিবা কেনেকৈ এতিয়া এইটো আমি কৰিব লাগিব ইয়াতে আমাৰ কি কৈছে চোৱা ওৱান বাই ছেভেনৰ মানটো দিয়া হৈ আছে আৰু ইয়াৰ ওপৰত ভিত্তি কৰি আমি টু বাই ছেভেন থ্ৰী বাই ছেভেন এইকেইটাৰ মান উলিয়াব লাগিব
ঠিক আছে, এটা পোনপ্রথমে আমি কি করো, 1/7 মানটো পাতি লওঁ দে। এটা ইয়াতে চো আমি পাতি লৈছো, আৰু নেক্সট আমি উলিয়াব লাগে কি 2/7, 3/7, 4/7 হ'ল, আৰু তেনেকে আমি উলিয়াই থাকিব লাগিব, হয়নে? 6লৈকে উলিয়াব লাগিব। এতিয়া চোৱা, এইটো আমি প্ৰথমতে কি কৰিম, ইয়াতে 2 আছে আৰু 7 আছে, আমি প্ৰথমতে কি কৰোঁ, হাতেৰে 2 ঘৰণ কৰি চাওঁ। হা, 2 ঘৰণ কৰিলে কি হ'ব, ইয়াত দশমিক বহিব, 20 হ'ব, 7 × 2 = 14 হ'ল, মানে দশমিকৰ পিছত আমি কিমান পালোঁ, 2 পালোঁ। হা, ভালদৰে মন দিবা। এতিয়া কি কৰিবা জানানে, 0.2 বুলি লিখিবা। হা, 2 পাইছোঁ ন, এই ইয়াত চাবা, এই সংখ্যাটো চাবা, ইয়াত 2 ক'ত আছে, ইয়াত আছে ন, গতিকে 2 পাছৰ সংখ্যাকেইটা পাতি দিবা। 2 পিছত কিমান আছে, 8/5 = 7, গতিকে লিখা 8/5 = 7, আৰু 2 আগত কিমান আছে, 1/4 আছে ন, গতিকে 1/4 লিখি দিয়া। বুজি পাইছানে? নেক্সটটো কৰিলে বুজি পাবা, ইয়াত দিছে 3/7, গতিকে আমি কি কৰিম, 7 × 3 ঘৰণ কৰিম। হ'ল, ইয়াতে চোৱা দশমিক দি দিয়া, 30 হ'ব, ইয়াক কেইবাৰ যাব চোৱা, 7 × 4 = 28 হ'ল, মানে দশমিকৰ পিছত আমি কিমান পালোঁ চোৱা, 4 পালোঁ, গতিকে লিখা 0.4 হ'ল। এতিয়া এই সংখ্যাটোত 4 ক'ত আছে চোৱা, ইয়াত 4 আছে ন, গতিকে ইয়াৰ পৰা ষ্টাৰ্ট কৰি পাতি দিয়া গোটেই সংখ্যাকেইটা। 4ৰ পিছত কি আছে চোৱা, 2, 8, ইয়াত কিমান আছে, 5, 7, তাৰপিছত 4ৰ আগত কিমান আছে, 1 আছে ন, 1 পাতি দিয়া, একদম ইজি, হয়নে? নেক্সট চোৱা, 4/7 আছে, এতিয়া 4/7 আমি হৰণ কৰিম, হয়নে? 4ক হৰণ কৰিম 7ৰে, এতিয়া চোৱা দশমিক দি দিয়া, ইয়াতে বহিব কিমান, 0, তেতিয়া কেইবাৰ যাব, 7/5 × 0.35 হ'ল, ইয়াতে কিমান পালা চোৱা, দশমিকৰ পিছত 5 পালা, গতিকে ইয়াত আমি কি লিখিম, 5 লিখিম। ইয়াতে 5 ক'ত আছে চোৱা, 8 × 5, হয়নে? গতিকে ইয়াৰ পৰা ষ্টাৰ্ট হ'ব, 5ৰ পিছত কিমান আছে, 7 আছে, হয়নে? গতিকে 7 পাতি এই আগৰ সংখ্যাকেইটা পাতি দিয়া, মানে 1, 4, 2, 8, বুজি পাইছানে বাৰু? একদম ইজি, অকণমান কেটছ কৰিব পাৰিলে ওলাই যাব। এতিয়া চোৱা নেক্সট কিমান দিছে, 5/7, ইয়াতে আমি কি কৰিম, এতিয়া 5ক কৰিম 7ৰে, হয়নে? দশমিক দি দিয়া, দশমিক দিলে কিমান হ'ব, 50 হৈ যাব, হয়নে? এতিয়া 7ৰে ইয়াক কেইবাৰ যাব, 7×7 = 49 হ'ল, গতিকে আমি কিমান লিখিব লাগিব, 0.7 হ'ল। ইয়াতে 7টো ক'ত আছে চোৱা, ইয়াত আছে, হয়নে? গতিকে 7ৰ পিছত এই সংখ্যাকেইটা পাতিলেই হ'ল, 1, 4, 2, 8, 5, এইকেইটা পাতোঁতে আকৌ উল্টা পুল্টা নকৰিবা দেই, 7 আছে ন, 7ৰ পিছত এইকেইটা আহিব, 5 আছে, 5ৰ পিছত এইকেইটা যাব, তেনেকৈ মানে পাঁচৰ সংখ্যাকেইটা পাতি দিবা দেই। নেক্সট আছে 6/7, এতিয়া 6ক হৰণ কৰা 7ৰে, 6ক হৰণ কৰা 7ৰে দশমিক দিলে কিমান হ'ব, 60 হৈ যাব, হয়নে? 60ক এই 7ৰে কেইবাৰ যাব, 7×56 = 56, মানে 8 পাই গ'লা, হয়নে? ইয়াতে 8 ক'ত আছে চোৱা, 8, হয়নে? গতিকে লিখা 0.8, 8ৰ পিছত কিমান আছে, 5/7, গতিকে লিখা 5/7, তাৰপিছত 1/4 লিখা, 1/4 = 2, বুজি পাইছা? চবৰে ওপৰত আমি এনেকৈ বাৰ দিব লাগিব দেই, বাৰ নিদিলে আকৌ ভুল হৈ যাব কুৱেশ্যনটো, বুজি পাইছা? এইটোৱে হৈ গ'ল আমাৰ আনচাৰ। আজিলৈ আহিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।